ইয়া বিছনা তলাত আছে বুঝছানে ওরা তুমি হিফাল পা খুসা মোরা কে বলো পা খুসিবা নরিবা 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 আই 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 ঠিক আছে দিছো না কি পাইছে কি পাইছে সুর বলি মু ভয় কন্ত মাইছ দে ভালকে মারা ভালকে মারা ভালকে মারা আসু হে ভালকে মারা ভালকে মারা ওই উলা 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 মোরলা হে রে অকমান চাইছ দিনে চকুত লাগিব দেখি সুর কথা যা কুট লাগিব হ্যাঁ তো ফিউচার আছে নি উলা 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 আ উলা উলা ঘর মালিক কোন ওলাওটা সোমালে কিমান কষ্ট হয়েছে এই জানে এইবেলির পর বিছনাখন চারিফালে চারিটা ইটা আর লগাই দিব ভালকে বান্ধা চুৰ কৰ তই চুৰ কৰি দিছো ৰবা কাঠি দি দিছো ইয়াক সকলোকে মাতিম আৰু ইয়াৰ বিচাৰ কৰিছো হাত ভাঙিলে আকৌ পুলিচৰ ঝামেলাটো আহি পৰিব নহয় বুজিছা নাই আৰু হাত আজি ভাঙিলে তোমাৰ কি হব আকৌ প্লাষ্টাৰ কৰিব ভাল হৈ যাব ভাল হৈ যাব গতিকে সিমানলৈ নাযাওঁ বুজিছা ইয়াক মানে হেৰি কৰি পেলাওঁ নেকি কি কয় ভৰিকে ভাঙি দিব বুঝিছা লৰ্থ কৰিব নোৱাৰো এবাৰ কাম কৰো কি কাম ইয়াৰে চকু কেইটাকে ফুটাই পেলাওঁ বুজিছা তেৰিয়ে মানুহটোৱে কেলে এনেকুৱা কথাবোৰ কৈছে জানো চকুকিটা ফুটোৱালে কিটো হব সিহে অকমানি এটা লব গাঁৱে গাঁৱে ঘূৰি ফুৰিব এছ টি চিত গৈ তোমাৰ গান গাব পইচা ঘটি থাকিব গতিকে এটা কাম কৰিব চুৰাত অলপ আনি সানি দিওঁ চুৰাত পাত আৰু বান্দৰ কেকোৱা মেলো নেকি এই বান্দৰ কেকোৱা মেলিলে আকৌ নিজৰ গাটো লাগিব সেইটো হয় সেইটো কাম কৰো এই গৰম পানী আমি ইয়াক গাত ঢালিলো এই তেৰি গৰম পানী ঢালে হেৰা তোমাৰ পাপা ফুৰাটো ফুলি যাব নে ফুলি যাব তাৰপিছত তোমাৰ বাৰ্ণ ঘঁহি দিব ভাল ভাল হৈ যাব ভাল হেৰি হেৰি হে কি হ'ল মই এটা কথা কওঁ যি কৰে আপোনালোকে সোনকালে কৰক মই এঘৰতে ইমান টাইম দিব নোৱাৰোঁ দেই।